বিচাৰছতে ডাঙৰ খবৰ বেংক কৰ্মচাৰী আপোনাক দুৰ্ব্যৱহাৰ কৰিছে নেকি আপোনাৰ কামৰ সুদুত্তৰ দিয়া নাই নেকি বেংক কৰ্মচাৰী আৰু একেটা কামকে বেংক কৰ্মচাৰী আপোনাৰ পৰা লৈ নানা ধৰণৰ কথা শুনাইছে নেকি এতিয়াৰ পৰা আৰু চিন্তা নাই যদি আপোনাক বেংক কৰ্মচাৰীয়ে দুৰ্ব্যৱহাৰ কৰিছে আপোনাৰ কাম সময়মতে কৰি দিয়া নাই কেবাটাও নম্বৰ মুকলি কৰি দিয়া হৈছে আপুনি বেংক কৰ্মচাৰীৰ বিৰুদ্ধে অভিযোগ দিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই মুহূৰ্তত ফুল প্লেট মাধ্যমত জনোৱাৰ চেষ্টা কৰিম বেংক কৰ্মচাৰী আপোনাক বেয়া ব্যৱহাৰ কৰিছে নেকি যদি আপোনাক বেয়া ব্যৱহাৰ কৰিছে বিহিত ব্যৱস্থা লোৱা হ'ব আপোনাৰ কথা শুনা নাই নেকি বেংকৰ কৰ্মচাৰীয়ে বেংকত গুৰুত্ব দিয়া নাই নেকি আপোনাৰ কাম যদি আপোনাক এনেধৰণৰ কাম ধৰণৰ কাণ্ড সংঘটিত কৰিছে এতিয়াৰে পৰা আৰু চিন্তাৰ কাৰণ নাই ছেভ কৰি লওক পাঁচটাকৈ বিশেষ নম্বৰ কেইবাটাও বিশেষ নম্বৰ আছে আমি এই মুহূৰ্তত ধাৰাবাহিকভাৱে নম্বৰসমূহ জনাই যোৱাৰ চেষ্টা কৰিম গ্ৰাহকক বেয়া ব্যৱহাৰ কৰা কৰ্মচাৰীৰ বিৰুদ্ধে এবাৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে সাজু হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এটা মাত্ৰ ফোন কৰি অভিযোগ দিব পাৰিব আপুনি ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা দহটাকৈ বেংক নম্বৰ মুকলি কৰা হৈছে দহটাকৈ বিশেষ গ্ৰাহক সেৱা নম্বৰ মুকলি কৰা হৈছে যিকোনো মুহূৰ্ততে আপুনি দাখিল কৰিব পাৰিব অভিযোগ অভিযোগৰ বাবে টোল ফ্ৰী নম্বৰ 1-444-81444-0 এছ বি আই গ্ৰাহকৰ বাবে প্ৰদান কৰা হৈছে পৃথককৈ নম্বৰ এছ বি আই গ্ৰাহকৰ বাবে এই মুহূৰ্তত কি নম্বৰ আহি পৰিছে জনোৱাৰ চেষ্টা কৰিম 1800-425-3800 আৰু 1800-112-211 নম্বৰ দিয়া হৈছে এক্সিছ বেংকৰ বাবে 1860-419-5555 এই নম্বৰ মুকলি কৰা হৈছে এইচ ডি এফ চি গ্ৰাহকৰ বাবে 1800-202-6161 নম্বৰ মুকলি কৰা হৈছে পি এন বিৰ পঞ্জাৱ নেশ্যনেল বেংকৰ বাবে 1800-103-2222 অসম গ্ৰামীণ বিকাশ বেংকৰ বাবে দিয়া হৈছে 9975183637 নম্বৰ আপুনি ইয়াৰ বাহিৰেও ইমেইল যোগেও আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব চি আৰ পি চি এট দ্য ৰেট আৰ বি আই ডট অ' আৰ জিত আপুনি মেইল কৰিও আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব বেংক কৰ্মচাৰীয়ে আপোনাক যদি বেয়া ব্যৱহাৰ কৰিছে দহটাকৈ বিশেষ নম্বৰ মুকলি কৰা হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা আৰু ৰিজাৰ্ভ বেংকক পোনপটীয়াকৈ আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰিব ভাৰতীয় ৰিজাৰ্ভ বেংকে এটা খুবেই ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কেইবাটাকৈ নম্বৰ মুকলি কৰা হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা আৰু ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা কোৱা হৈছে যদি গ্ৰাহকক বেংকৰ কৰ্মচাৰীয়ে দুৰ্ব্যৱহাৰ কৰে তেন্তে যিকোনো মুহূৰ্ততে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু বিভাগীয়ভাৱে যিমানখিনি পাৰে সকলো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা সেয়া লাগিলে প্ৰাইভেট বেংকেই হওক গভৰ্ণমেণ্ট বেংকেই হওক যদি আপোনাৰ কাম সময়মতে কৰি দিয়া নাই যদি আপোনাক নানা ধৰণৰ কথা শুনাইছে আপোনাৰ যদি জৰুৰী কামৰ কাম লৈ যোৱাৰ পাছতো যদি আপোনাক নানা ধৰণৰ কথা শুনাইছে তেন্তে কেইবাটাও নম্বৰ মুকলি কৰা হৈছে পৃথকে পৃথকে প্ৰতিটো বেংকৰ বাবে পৃথকে পৃথকে নম্বৰ মুকলি কৰা হৈছে ইমেইল এড্ৰেছো মুকলি কৰিছে আপুনি কেৱল অভিযোগ দিয়ক আৰু আপোনাৰ অভিযোগৰ 24 ঘণ্টাৰ ভিতৰতেই ব্যৱস্থা গ্ৰহণ কৰা হ'ব কোন বেংকৰ বাবে কি কি নম্বৰ মুকলি কৰিছে আমি পুনৰবাৰ ফুল প্লেটত জনোৱাৰ চেষ্টা কৰিম বেংকৰ কৰ্মচাৰীয়ে যদি দুৰ্ব্যৱহাৰ কৰিছে তেন্তে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা কেইবাটাও নম্বৰ মুকলি কৰা হৈছে দহটাকৈ নম্বৰ এটা দুটা নহয় দহটাকৈ নম্বৰ মুকলি কৰিছে আৰু তাৰ সমান্তৰালভাৱে এটা ইমেইল এড্ৰেছো মুকলি কৰিছে বেংকৰ কৰ্মচাৰীয়ে যদি আপোনাক গুৰুত্ব দিয়া নাই আপোনাৰ জৰুৰী কাম লৈ যোৱাৰ পাছতো যদি গুৰুত্ব আৰোপ কৰা নাই তেন্তে এতিয়াৰ পৰা আৰু চিন্তাৰ কাৰণ নাই আপোনাৰ অভিযোগৰ ভিত্তিত 24 ঘণ্টাৰ ভিতৰতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব ছেভ কৰি লওক ছটাকৈ বিশেষ নম্বৰ নম্বৰকেইটা আমি পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিম ফুল প্লেটত জনাম এই মুহূৰ্তত গ্ৰাহকক বেয়া ব্যৱহাৰ কৰা আৰু কৰ্মচাৰীৰ বিৰুদ্ধে এটা কঠোৰ হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এটা মাত্ৰ ফোন কৰি আপুনি অভিযোগ দিব পাৰিব আৰু আপোনাৰ অভিযোগৰ 24 ঘণ্টাৰ ভিতৰতে ব্যৱস্থা ল'ব দহটাকৈ বেংকে মুকলি কৰিছে গ্ৰাহক সেৱা নম্বৰ
কোন ব্যাংকে নম্বর মুকলি করেছে এই মুহূর্তত জনার চেষ্টা করছো প্রথমটো ব্যাংক অভিযোগৰ বাবে ট্রল ফ্রি নম্বর মুকলি করা হয়েছে 1-444-8-1-444-0 এসবিআইৰ বাবে গ্রাহক এসবিআইৰ গ্রাহকৰ বাবে পৃথকে নম্বর মুকলি করা হয়েছে এসবিআইৰ গ্রাহকৰ বাবে কি নম্বর মুকলি কৰিছে 1-800-425-3800 1-800-112-211 নম্বৰত আপুনি অভিযোগ দিব পাৰিব এক্সিস বেংকৰ বাবে 1-860-419-5555 এই নম্বৰত আপুনি অভিযোগ দিব পাৰিব সমান্তৰালভাৱে এইচডিএফচি বেংকৰ বাবে 1-800-202-6161 নম্বৰত আপুনি অভিযোগ দিব পাৰিব পিএনবিৰ বাবে পঞ্জাৱ নেচনেল বেংকৰ বাবে 1-800-103-2222 এই কেইটা নম্বৰত আপুনি অভিযোগ দিব পাৰিব সমান্তৰালভাৱে অসম গ্ৰামীণ বিকাশ বেংকৰ বাবে 9957183637 নম্বৰত অভিযোগ দিব পাৰিব ইয়াৰ উপৰিও অভিযোগ দিয়াৰ নম্বৰৰ উপৰিও আপুনি ইমেইল কৰিব পাৰে crpc@rbi.org.inত আপুনি মেইল কৰিব পাৰে আপুনি সবিস্তাৰে আপোনাৰ লগত কেনে ধৰণৰ ঘটনা সংঘটিত হৈছে সেয়া আপুনি মেইল আকাৰে সবিশেষ জনাব পাৰিব আৰু আপোনাৰ অভিযোগৰ 24 ঘণ্টাৰ ভিতৰতে ব্যৱস্থা গ্ৰহণ কৰিব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই পুনৰবাৰ জনাইছে এটা ডাঙৰ খবৰ কেবেটাও বেংকে গ্ৰাহক সেৱা কেন্দ্ৰ গ্ৰাহকৰ সেৱাৰ বাবে 10টা নম্বৰ মুকলি কৰিছে ইতিমধ্যে বিভিন্ন সময়ত দেখা পোৱা যায় যে গ্ৰাহকসকলে বিভিন্ন জৰুৰী কাম লৈ যোৱাৰ পাছতো বেংকৰ কৰ্মচাৰীয়ে নানা ধৰণৰ দুৰ্ব্যৱহাৰ কৰা পৰিলক্ষিত হয় আৰু সেইসকল বেংক কৰ্মচাৰীৰ বাবে সেইসকল বেংক কৰ্মচাৰীক এশিকনি দিয়াৰ বাবে এইবাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কঠোৰ হৈছে দহটাকৈ বেংকে বিশেষ নম্বৰ মুকলি কৰিছে আৰু এই বিশেষ নম্বৰত আপুনি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত 24 ঘণ্টাৰ ভিতৰতে ব্যৱস্থা গ্ৰহণ কৰিব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কি নম্বৰ মুকলি কৰিছে কোন বেংকৰ বাবে পুনৰবাৰ জনাৰ চেষ্টা কৰিম ফুল প্লেটত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ বেংক কৰ্মচাৰীয়ে যদি আপোনাৰ জৰুৰী কাম লৈ যোৱাৰ পাছতো যদি আপোনাক গুৰুত্ব প্ৰদান কৰা নাই বেংকত যদি আপোনাক গুৰুত্ব দিয়া নাই আপোনাৰ কামক যদি কাম বুলি ভবা নাই তেন্তে আপুনি অভিযোগ দাখিল কৰিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰিব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা কেইবাটাও বিশেষ নম্বৰ মুকলি কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ছেভ কৰি লওক কেইবাটাও বিশেষ নম্বৰ গ্ৰাহকক বেয়া ব্যৱহাৰ কৰা কৰ্মচাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক আৰু ভাৰতীয় ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা কেইবাটাও বিশেষ নম্বৰ মুকলি কৰা হৈছে এটা ইমেইল এড্ৰেছ মুকলি কৰিছে আপুনি অভিযোগ দিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত 24 ঘণ্টাৰ ভিতৰতে ব্যৱস্থা ল'ব 10টাকৈ বেংকে নম্বৰ মুকলি কৰিছে গ্ৰাহক সেৱা নম্বৰ মুকলি কৰিছে যিকোনো মুহূৰ্ততে আপুনি দাখিল কৰিব পাৰিব অভিযোগ নম্বৰকেইটা ভালদৰে লক্ষ্য কৰক এটা টোল ফ্ৰী নম্বৰ মুকলি কৰিছে 1-444-8-1-444-0 তাৰ সমান্তৰালভাৱে এছ বি আই গ্ৰাহকৰ বাবে প্ৰদান কৰা হৈছে পৃথক নম্বৰ এসবিআই গ্রাহকৰ বাবে পৃথক নম্বৰ মুকলি কৰা হৈছে 1-800-425-3800 এক্সিস বেংকৰ বাবে মুকলি কৰা হৈছে 1-860-419-5555 নম্বৰ মুকলি কৰিছে এয়া এক্সিস বেংক এইচডিএফচি এইবাৰ 1-800-202-6161 এয়া এইচডিএফচিৰ বাবে মুকলি কৰিছে পিএনবিৰ বাবে পঞ্জাৱ নেচনেল বেংক 1-800-103-2222 নম্বৰ মুকলি কৰিছে অসম গ্ৰামীণ বিকাশ বেংকৰ বাবে 9-1-361-24-64-107 সমান্তৰালভাৱে আপুনি ইমেইলো কৰিব পাৰে আপোনাৰ অভিযোগ দাখিল কৰিব পাৰে আপুনি ইমেইল যোগেও ইমেইলতো আপুনি সবিস্তাৰে জনাব পাৰে crpc@
rbi.org.in ত আপুনি মেইল কৰিব পাৰে।